মৰিয়ে আপোনালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। মই লৈ আহিছোঁ মেথৰ কিছু সৰু টিপছ। আজি 5টা লৈ আহিছোঁ, তাৰ কাৰণে আমি পথাৰাছ লৈছোঁ 35×11। আমি 35×11 উইদাউট কেলকুলেটাৰ কেনেকৈ কৰিম আজি আপোনালোকক মই দেখুৱাম। চাই থাকিব তেন্তে মোৰ ভিডিঅ'টো শেষলৈকে। তাৰ কাৰণে মই 35ৰ 5টো লৈছোঁ আৰু 3+5 কৰিব। 35ৰ মই 5টো পাতি ল'লোঁ, এতিয়া 3+5 কৰিব লাগিব। তাৰ মই 8 পাতি ল'লোঁ, এইফালে 3 আছে চ' 3 পাতি দিলোঁ। সেয়েহে আমি শ্বৰ্ট টিপছত উলিয়ালোঁ কিমান পালোঁ 385। আন এটা এক্সাম্পল লওঁ, আন এটা এক্সাম্পল লৈছোঁ 48×11। 48×11ৰ 48ৰ পৰা আমি কি পাতিম, 8 পাতি ল'ম। পাতিলোঁ 8, দেখিছে আপোনালোকে। এতিয়া 4+8 কৰিম, 4+8 হ'লে কিমান হ'ব, 4+8 হ'লে হ'ব 12। টুৱেল্ভৰ আমি 2টো পাতি দিম, হাতে অকলিল 1টো আমি ওপৰত পাতি লৈছোঁ। এতিয়া এই 4+1 হ'ব, মানে 4ৰ লগত হাতে অকলা 1টো প্লাছ হৈ যাব, মানে কিমান পালোঁ 5, 528 পালোঁ আমি ৰিজাল্ট। তেন্তে আমি আগবাঢ়ো নেক্সট ষ্টেপটোলৈ। নেক্সট টিপছটো আপোনালোকে চাওক। নেক্সট টিপছটো আছে যিকোনো নাম্বাৰ এটাক 5ৰে ডিভাইড কৰিব আমি কেনেকৈ পাৰোঁ উইদাউট কেলকুলেটাৰ। আমি তাৰ কাৰণে কি ল'ম, 10ৰে ডিভাইড কৰিম, তেতিয়া আমি কিমান পাম 234.1। তাক আকৌ আমি 2ৰে ইনটু কৰিব লাগিব, কিমান পালোঁ 468.2। এইটো হৈছে ৰিজাল্ট। নেক্সট আন এটা এক্সাম্পল ল'ম, নেক্সট আন এটা এক্সাম্পল লৈছোঁ 1453 ডিভাইডেড বাই 5। এইটোক আমি কেলকুলেটৰ নোহোৱাকৈ কেনেকৈ কৰিম, আগৰ মেথডটো সৈতে আগৰ যিটো চাম দেখুৱালোঁ তাৰ সৈতে ছেম প্ৰচিডিঅ'ৰ। আমি 10ৰে ডিভাইড কৰিলোঁ, 1453 পালোঁ, তাক আমি 2ৰে আকৌ ইনটু কৰি দিলে ৰিজাল্টটো পাই যাম। ৰিজাল্টটো কিমান পাম 290.6, এইটোৱে হৈছে ৰিজাল্ট। আশা কৰোঁ সকলোৱে বুজি পাইছে শ্বৰ্ট টিপছ দুটা মই আগবঢ়ালোঁ। নেক্সট টিপছটোলৈ এতিয়া আগবাঢ়িছোঁ, চাই থাকিব আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো। যিসকলে জানে বাৰু জানেই, যিসকল নাজানে সেইসকলৰ কিছু হ'লেও কামত আহিব। আমি এতিয়া থাৰ্ড টিপছটোলৈ আহিছোঁ, মানে ছেম নাম্বাৰ আমি কেনেকৈ ইনটু কৰোঁ উইদাউট কেলকুলেটাৰ। চাপ'জ 75×75 আৰু যিকেইটা নাম্বাৰৰ কি নেকি এণ্ডিং টাৰ্মটো 5 হ'ব লাগিব। চ' আমি ল'লোঁ 75×75, গতিকে 5×5 কৰিলে পাওঁ 25। এতিয়া 7ৰ নেক্সট নাম্বাৰটো কি হয়, 8 হয়, 7×8 কৰি দিব লাগিব, মানে 56 পালোঁ। আমি ৰিজাল্টত কি পালোঁ 56×25, 5625, ঠিক আছে। তেন্তে আন এটা এক্সাম্পল লওঁ, 35×35, 5×5 কৰিম ফাৰ্ষ্টত, কি পাম 25, 4ৰ 3 পিছত কি নাম্বাৰ আছে 4, চ' 3×4 কৰিলে পাম 12, 1225, ঠিক আছে। এতিয়া আমি আহিছোঁ কিছুমান ইভেণ্ট নাম্বাৰ। ইভেণ্ট নাম্বাৰ মানে হৈছে যুগ্ম সংখ্যা, সেইবোৰ আমি কেনেকৈ যোগ কৰিম কিছুমান বিন্দুৰ সহায়ত। 2 আমি 2ৰ কাৰণে 2টা ফুট দি ল'লোঁ, 4ৰ কাৰণে আমি 4টা ফুট দিম, 1, 2, 3, 4, ঠিক আছে। নেক্সট আমি 6ৰ কাৰণে দিম, 6ৰ কাৰণে আমি 6টা ফুট দিব লাগিব, 1, 2, 3, 4, 5, 6, ঠিক আছে। নেক্সট আমি যাম 8ৰ কাৰণে 8টা ফুট দিব লাগিব, 2, 3, 4, 5, 6, 7, 8, ঠিক আছে। আমাৰ হৈ গ'ল বিন্দু দিয়া। এতিয়া আমি চাম কেইটা শাৰী আছে আৰু কেইটা স্তম্ভ আছে। চাওক এতিয়া আমি স্তম্ভ কেইটা পালোঁ 4টা, শাৰী কেইটা 1, 2, 3, 4, 5, 5টা। এতিয়া আমি 4×5 কৰি দিলে ৰিজাল্ট পাই যাম, কিমান পাম 20, ঠিক আছে। এইটো হৈছে ইভেণ্ট নাম্বাৰ যোগ কৰাৰ শ্বৰ্ট টিপছ। 2, 4, 6, 8 এইকেইটা যোগ কৰিলে আমি 20ৰে পাম। আপোনালোকে কৰি চাবচোন নিজে নিজে।
এতিয়া আমি নেক্সট এক্সাম্পলটোলৈ আহিছোঁ, মানে যদি আৰু বেলেগ ইভেন নাম্বাৰ দিয়া থাকে কি কৰিম, চেম প্ৰচিডিয়াৰ হয়। আপোনালোকে অলপ বেছিকৈ বুজি পাবৰ কাৰণে আৰু এটা এক্সাম্পল আগবঢ়ালোঁ, 4, 6, 8, 10, 12 চেম প্ৰচিডিয়াৰ। আমি চাৰিটা ফুট ল'ম, 1, 2, 3, 4 ছিক্সৰ কাৰণে ছটা ল'ম, তেনেকৈ এইটৰ কাৰণে আঠটা ল'ম, টেনৰ কাৰণে দহটা ল'ম, টুৱেলভৰ কাৰণে 12টা ল'ম। এনেকুৱা সৰু সৰু মেথছৰ টিপছবোৰ বিভিন্ন ইণ্টাৰভিউবোৰতো প্ৰয়োজন হয়, নাইবা ছাত্ৰ ছাত্ৰীসকলৰ বাবেও প্ৰয়োজন হয়। মেথছনো কাক নালাগে, সকলোকে লাগে। গতিকে আমি যদি কিছুমান শ্বৰ্ট টিপছ জানি লওঁ, তাতনো আমাৰ একো অপকাৰ আছে, উপকাৰেই হয়। তেন্তে মোৰ ভিডিঅ'টো চাই সকলোৱে ভাল পাব বুলি আশা ৰাখিছোঁ। আমাৰ বিন্দু দিয়া হৈ গ'ল, এতিয়া আমি কেইটা স্তম্ভ চাব লাগিব, 1, 2, 3, 4, 5টা আছে, শাৰীকেইটা আছে, 1, 2, 3, 4, 5, 6, 7, 8, 8টা আছে। চিম্পল, 5×8 কৰি দিলে আমি ৰিজাল্ট 10টো পাই যাম, 5×8=40, আমি সকলোৱে জানো। ঠিক আছে, তেন্তে আমি যুগ্ম সংখ্যাৰ যোগফল আমি কেনেকৈ উলিয়াওঁ বিন্দুৰ সহায়ত, আজি শ্বৰ্ট টিপছৰ সহায়ত আপোনালোকে গম পালে, আশা কৰোঁ কিছু সংখ্যকৰ হ'লেও উপযোগী হ'ব। ঠিক আছে, তেন্তে আমি নেক্সট ষ্টেপটোলৈ আগবঢ়ো, টিপছ নাম্বাৰ 5লৈ। টিপছ নাম্বাৰ 5টো হৈছে, কোনো সংখ্যা এটাক আমি স্কুৱাৰ কেনেকৈ কৰিম, মানে বৰ্গ কেনেকৈ কৰিম। বৰ্গ কৰিবলৈ হ'লে আমি জেনেৰেলি কি কৰোঁ, কেলকুলেটৰ ইউজ কৰোঁ। আমি কেলকুলেটৰ নোহোৱা কেনেকৈ কৰিম, 5ক স্কুৱাৰ কৰিম, কৰিলে 25 পাতি ল'লোঁ, 1ক কৰিলে 1×5 কৰি দিম, 5 পালোঁ, এই 5 আকৌ ডাবল কৰিব লাগিব, 10 পালোঁ, কিমান পালোঁ, 1×1=0, 2×5, বুজি পাইছে আপোনালোকে। নেক্সট আমি এটা এক্সাম্পল লৈছোঁ, 2, 0, 7, 4, এইটো আপোনালোকলৈ দিলোঁ, এইটো আপোনালোকে কৰি মোক ৰিজাল্টটো দিব। ঠিক আছে, তেন্তে আজিলৈ আহিছোঁ, আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাইছে, মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব।